সৃষ্টির পরিধি প্রিয়া, তুমি জানো মোৰ কি যে সপোন, নিজকে হাঁহিছো জানা। সৌ মেঘৰ মাজত ৰঙীন ৰান্ধেনো, কেৱল আমোদী চকুত ঢুকি নাপাওঁ। তুমিওতো একেই, তোমাৰ আৰু মোৰ মাজৰ পাৰ্থক্য ঠিক একেই। তুমি সেই মেঘৰ মাজৰ ৰান্ধেনো, আৰু মই কোন জানা। দূৰৰ পৰাই তোমাক চাই মন কল্পনাৰ ৰাণী সজোৱা এটা পাগল কেনভাছ, মনৰ কেনভাছত আঁকিছো তোমাৰ ছবি, আবদ্ধ কৰিব খুজিছো মোৰ কেনভাছত। কিন্তু তুমি যে মায়াময় প্ৰকৃতিৰ পক্ষী, স্বপ্ন দেশৰ অধিকাৰী মায়া তুমি, কি যে কল্পনা, কাঠৰ যেন জীৱন, অপেক্ষা মাথো তোমাৰ। নাহা যদি কৈ দিয়া, কিন্তু ধৈৰ্য আছে বুলি মগজুটো কওঁ, কিন্তু মনে কয় নহ'ব। আহা, কি যে কৰোঁ, উজাগৰি নিশা, নাই নাই আৰু নোৱাৰোঁ, বিহা দেই দিয়া, মই আঁকোৱালি লওঁ, ছটিয়াই দিয়া ক'লা ৰং, মই আঁকোৱালি লওঁ। তুমি সঁচাই আছানে, নে মোৰ মনৰ কেনভাছতেই আবদ্ধ তুমি? এবাৰ মোৰ কবিতা, এবাৰ মোৰ অনুভৱ, এবাৰ মোৰ প্ৰেৰণা হোৱা, মাথো এবাৰ, মাথো এবাৰ মোৰ উন্মনা মনটোক বুজাইছোঁ।